Hello my dear student. আজি তোমালোকৰ কাৰণে মই লৈ আহিছোঁ 2023 এক্সামত আহিবলগীয়া খুবেই গুৰুত্বপূৰ্ণ এটা কুৱেশ্যন মেথছৰ পেপাৰৰ তোমালোকে সকলোৱে পৰীক্ষা যোৱাৰ আগত এই কুৱেশ্যনটো চাই যাবা 2 মাৰ্কৰ আহিব পাৰে কুৱেশ্যনটো সো লেটস গেট স্টাৰ্টেড দ্য ভিডিও ফাৰ্স্ট অফ অল কুৱেশ্যনটো দিয়া আছে যে প্ৰমাণ কৰা যে cosec θ - cot স্কয়ার θ is equal 1 - cos θ divided by 1 plus cos θ মানে left hand side or right hand side or logo one heri koribo lage proman koribo lage left hand side is equal right hand side to amar dekhabo lage so prothomote ami loilom solution ami loilom left hand side to jehetu amar left hand side to right hand side or nisina same dekhale hol jehetu iya dia ase cosec θ - cot square θ prothom line to ami same likhim cosec θ minus cot θ square to যেহেতু যেনেকুৱা দিয়া আছে as it is আমি সেম লিখিম ইয়াৰ পিছত নেক্সট লাইনটো চোৱা যেহেতু তোমালোকে বেসিক কিছুমান বস্তু জানাই যেহেতু এই পৰীক্ষা দিবলৈ গৈ আছা ধৰি লৈছো তোমালোকে সেইখিনি জানা বুলি যে cosec θ যিকিটা মানে হৈছে cosec θ মানে কি আছে আইডেন্টিটি কিটা আমাৰ জানিব লাগিব cosec θ মানে হৈছে 1/sin θ এই আইডেন্টিটি কিটা আশা কৰো তোমালোকে জানাই গম পায় cosec θ মানে হৈছে 1/sin θ যেহেতু মিডলত আছে মাইনাস গতিকে মাইনাস দিম আৰু cot θ মানে হৈছে cos upon sin θ cos θ upon sin θ ব্র্যাকেট আছে ব্র্যাকেট দিয়া ওপৰত স্কয়াৰ আছে স্কয়াৰ দি দিয়া হে নেক্সট ইটো লাইন এতিয়া ইয়াৰ পৰা মই কি কৰিম আমাৰ এতিয়া এইটো লাইনৰ পৰা স্টার্ট হ'ব যে এলসিএম লব লাগিব দুটাৰ পৰা যেহেতু এলসিএম ইয়াত আছে তলৰ দুটা সেম আছে গতিকে সেম থাকিলে আমি সেম লিখিম sin θ ওপৰত আছে 1 - cos θ এটো লিখি দিম as it is 1 - cos θ ব্র্যাকেট আছে ব্র্যাকেট ক্লোজ কৰি দিম স্কয়াৰ আছে স্কয়াৰ দি দিম সেম এতিয়া নেক্সট লাইনটোত কি আহিব আমাৰ নেক্সট লাইনটোত আহিব যেহেতু ইয়াত স্কয়াৰ আছে এতিয়া ভাঙি দিম এটো ভাঙি দিয়াৰ লগে লগে কি হ'ব আমাৰ যে এটো লাইন আছে এটো লাইনৰ ওপৰত কি আছে 1 - cos θ স্কয়াৰ আছে স্কয়াৰ দি দিম তলত কি আছে sin যেহেতু এটো ব্র্যাকেটৰ ভিতৰত আছে গতিকে এটোৰ লগতো স্কয়াৰ এটা আছে যে sin স্কয়াৰ θ আমি জানো থিতাৰ লগত স্কয়াৰ নহয় গতিকে সাইনৰ লগত স্কয়াৰ sin স্কয়াৰ θ হ'ব নেক্সট লাইনটো এতিয়া আমি যদি চাও আকৌ আইডেন্টিটিটো লৈ লম sin স্কয়াৰ θ মানে কি sin স্কয়াৰ θ মানে হৈছে মই এখিনি এইপিনে কৰিম আমি জানো sin স্কয়াৰ θ মানে হৈছে 1 - cos স্কয়াৰ θ এটো আমি জানো sin স্কয়াৰ θ মানে হৈছে 1 - cos স্কয়াৰ θ আৰু ওপৰত যেটো আছে as it is লিখিম 1 - cos θ ব্র্যাকেট স্কয়াৰ এটো এতিয়া আমি যদি চাও যে এই যেটো আইডেন্টিটি আছে পালো 1 - cos স্কয়াৰ θ যেটো ইয়াৰ cosৰ লগত স্কয়াৰ θ আছে এতিয়া 1 ৰ লগত যদি আমি এটা স্কয়াৰ দি দিও তেতিয়া হলে কি 1 স্কয়াৰ 1 এ হ'ব একো প্ৰবলেম নাই গতিকে এটোৰ লগত আমি এটা 1 স্কয়াৰ যেতিয়া দিম তেতিয়া কি হৈ যাব আমাৰ এটা ফৰ্মুলা ক্ৰিয়েট হৈ যাব যে a স্কয়াৰ - b স্কয়াৰ যেটো ফৰ্মুলা আছিল সেই ফৰ্মুলাত আমি কি কৰিব পাৰিম লিখিব পাৰিম সো আমি লিখিম যে 1 স্কয়াৰ মাইনাস যেহেতু এটুক যদি আমি a ধৰু মাইনাস b ধৰু এটু cosক তেতিয়া হলে কি হ'ব a স্কয়াৰ - b স্কয়াৰ ফৰ্মুলা হৈ যাব a স্কয়াৰ - b স্কয়াৰৰ ফৰ্মুলা ভাঙিলে 1 আমি জানো ফৰ্মুলাটো মই ইয়াত লিখি দিও এবাৰ যে ফৰ্মুলাটো হৈছে a স্কয়াৰ - b স্কয়াৰ ফৰ্মুলা হৈছে a - b into a plus b এটো হৈছে ফৰ্মুলা গতিকে এটো যদি a ধৰু তেতিয়া হলে কি লিখিব লাগিব মাইনাস মাইনাস দিছো cos মানে কি হ'ব b cos θ ব্র্যাকেট দি সেকেন্ড কি আছে a মানে 1 আকৌ কি আছে sin প্লাস
প্লাস দিম বি কি হ'ব cos থিটা হৈ গ'ল ওপৰত কি আছে 1 মাইনাস cos থিটা স্কয়ার এতিয়া আমি যদি চাও ইয়াৰ পাৱাৰ লগত এটু ক্যান্সেল কৰি দিব পাৰো গতিকে এটু পাৱাৰ লগত এটু ক্যান্সেল কৰি দিলে ওপৰত থাকি যাব কি আমাৰ 1 মাইনাস cos থিটা তলত থাকি যাব 1 প্লাস cos থিটা আৰু এটুৱে আমাৰ কি কৰিব লাগিছিলে প্ৰুফ কৰিব লাগিছিলে গতিকে লেফট হ্যান্ড সাইড আমি লিখিব পাৰো যে hence left hand side is equal right hand side আশা কৰো তোমালোকে কোৱেশ্চনটো বুজি পাইছা তো ভালকে চাই যাবা থ্যাংক ইউ